Hello and welcome to Northeast PSC. Northeast PSC the Assam Tribune newspaper analysis hokoloke me swagotam janaisu. Ajir the Assam Tribune newspaper analysis to discuss kara agote moi kobo khojisu kunubai kali eta bhal comment disile je sir ki bujale eku nubujilu apuni Assamia koy Bengali koy Hindi koy Ingrazio koy kiba eta only one language mane kiba eta language khare bujabo lage মানে মোৰ কি হৰ মই ইংৰাজীত বহুত মানে কমফৰ্টেবল কিন্তু বহুত মানুহ এনেকুৱা আছে যে আমি তেওঁলোকৰ কাৰণেও ভাবিব লাগিব সো ইট ইজ গোইং টু বি ইংলিশ এণ্ড আসামিজ মোস্টলি ইংলিশ এণ্ড আসামিজ হ'ব আৰু মই হিন্দীটো ইউজ নকৰি হঠাৎ এটা শব্দ হ'ব পাৰে আৰু বঙালীৰটো প্ৰশ্নই নহয় তো যদি কিবা অসুবিধা আছে ইফ ইউ ফাইন্ড ইট ডিফিকাল্ট দেন প্লিজ লেট মি নো দেন আই ক্যান চেঞ্জ ইট নো আই ক্যান স্ট্ৰিক্টলি stick with only English or moi সম্পূৰ্ণ ৰূপে অসমীয়া ক'বলৈ চেষ্টা কৰিম ঠিক আছে ওকে সো আজিৰ প্ৰথম আৰ্টিকেলটো আছে দিল্লী চিফ মিনিষ্টাৰ কেজৰিৱাল সেন্ট টু ইডি কাষ্টডি টিল মাৰ্চ 28 আমাৰ এটো এক্সামৰ কাৰণে কিমান ইম্পৰ্টেন্ট হয় নহয় হেতু আমি জানিব নালাগে ইয়াৰ এক্সামৰ বিষয়ে এটো জানিব নালাগে ইমান এইবোৰ পলিটিক্যাল নিউজ বাট আমি কি দেখা পালো যে সিটিং চিফ মিনিষ্টাৰ কি হৈছে এৰেষ্ট হৈছে ঠিক আছে সিটিং চিফ মিনিষ্টাৰক এৰেষ্ট কৰা যায় নে না যায় হেতু আমি জানিব লাগিব ঠিক আছে আৰু যদি প্ৰাইম মিনিষ্টাৰৰ বিৰুদ্ধে যদি কিবা ভ্ৰষ্টাচাৰৰ মানে এলিগেশন লাগে তেওঁক এৰেষ্ট কৰা যাব নে নাই তাৰ পিছত লোকপাল কি হয় ঠিক আছে লোকায়ুক্ত কি হয় লোকায়ুক্ত বা প্ৰেসিডেন্ট আৰু গভৰ্ণৰ যেটো আছে প্ৰেসিডেন্ট এণ্ড গভৰ্ণৰ এওঁলোকৰ যেটো এৰেষ্টৰ লগত জড়িত যিবোৰ মানে আছে মানে সেফটি আছে আন্ডাৰ আৰ্টিকেল 361 আন্ডাৰ আৰ্টিকেল 361 এটো কোৱা হৈছে যে প্ৰেসিডেন্ট আৰু গভৰ্ণৰ নিজৰ অফিচিয়াল ডিউটিৰ সময়ত যিকোনো এক্টিভিটি নকৰক কিয় এওঁলোকক আমি সিভিল বা মানে ক্ৰিমিনাল এক্টিভিটিজ বা ক্ৰিমিনাল যেটো কেস আছে হেতু আমি দৰ্জ কৰিব নোৱাৰো আৰু যদি সিভিল কেস যদি মানে কৰিব লাগে তেন্তে এওঁলোকক 2 মাহৰ কি দিব লাগিব নোটিফিকেশন দিব লাগিব তাৰ পিছতহে কি হ'ব এটা কেস মানে ৰেজিস্টাৰ কৰা হ'ব সো দিল্লী চিফ মিনিষ্টাৰ এতিয়া জেলত আছে নিউজটো বহুত বেছি মানে হট ঠিক আছে সকলো ফালে মানে হাজাৰে মানে ভিডিও দেখা পোৱা যায় আছে সো আমি এখিনি জানিব লাগিব যে এও দিল্লীৰ চিফ মিনিষ্টাৰ হয় এওক এনফোর্সমেন্ট ডাইৰেক্টৰে কি কৰিছে এৰেষ্ট কৰিছে এতিয়া দিল্লীত নেক্সট কোন চিফ মিনিষ্টাৰ হ'ব ইয়াত এও মানে জেলৰ পৰা সৰকাৰ চলাব নেকি এই সকলোবোৰ বস্তু আছে ঠিক আছে সো কেজৰিৱাল was produced in the trial court shortly after he withdrew তেওঁ মানে কি কৰিছে এৰেষ্ট হোৱাৰ লগে লগে সুপ্ৰিম কোৰ্টৰ ওচৰত গুহাৰি লগাইছে যে মোক কি লাগে বেইল লাগে মোক এৰেষ্টৰ পৰা সেফটি লাগে মানে I should be given protection from arrest সুপ্ৰিম কোৰ্টৰ ওচৰত যোৱাৰ লগে লগে ইফালে এটা ট্ৰায়াল কোৰ্টৰ সন্মুখত শুনানি মানে যেটো আছে মানে প্ৰসিডিংছ আছে হেতু স্টাৰ্ট হল তেতিয়া এওঁলোকে কি কৰিলে সুপ্ৰিম কোৰ্টৰ পৰা যেটো মানে পেটিশন আছিল ৰিট পেটিশন আছিল হেতু উইথড্ৰ কৰিলে ৰিট পেটিশন কোনটো আৰ্টিকেলৰ আন্ডাৰত দিয়া হয় এটো মোক কমেন্ট বক্সত কৰিব লাগিব আৰ্টিকেল কোনটো আৰ্টিকেল হয় হেতু আৰ্টিকেলৰ আন্ডাৰত আমি ৰিট পেটিশন ইস্যু কৰিব পাৰো হেতু আমি মই কমেন্ট বক্সত চাম বুলি আশা কৰিছো নেক্সট এটো বহুত ইম্পৰ্টেন্ট আৰ্টিকেল হয় ঠিক আছে প্ৰাইম মিনিষ্টাৰ মোদি এতিয়া ভুটানত আছে ঠিক আছে ভুটানত যাওঁতে এওক কি কৰিছে যেটো ভুটানৰ যেটো হাইয়েষ্ট সিভিলিয়ান এৱাৰ্ড ইণ্ডিয়াৰ যেটো হাইয়েষ্ট সিভিলিয়ান এৱাৰ্ড আছে এটো কি হয় ভাৰত ৰত্ন ঠিক আছে জাস্ট লাইক দ্যাট যেটো ভুটানৰ হাইয়েষ্ট সিভিলিয়ান এৱাৰ্ড হয় হেতু কি হয় অৰ্ডাৰ অফ দা ড্ৰাক গ্যালপো ঠিক আছে এটো এৱাৰ্ড যেটো আছে প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদীক দিয়া হৈছে ঠিক আছে কি হল যে এইটো এৱাৰ্ড মানে ভুটানৰ বাহিৰত ঠিক আছে যিকোনো বিদেশী মানে ৰাজনীতি বা বিদেশী নেতাক দিয়া প্ৰথমজন ব্যক্তি কোন হল প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী হি became the first person to receive this award as a foreigners because it is the highest civilian award to what Bhutan so এইটো এৱাৰ্ড এওক মানে অ্যানাউন্স কৰা হৈছিল
in the year 2021 ঠিক আছে ভুটানস 114th national day যেতিয়া আছিল তেতিয়া অ্যানাউন্স করা হয়েছিল যে এই অ্যাওয়ার্ডটো মিস্টার মোদিক দিয়া হ'ব ঠিক আছে এটো 2021 ত দিয়া অ্যানাউন্স করা হয়েছিল এতিয়া তেও গৈছে তাত যোৱাৰ পিছত এটো ৰিসিভ কৰিছে আৰু এটো কোনে দিলে ভুটানৰ যেটো কিং আছে কিং জিগমে খেচাৰ নামগিল ওয়াংচুক ঠিক আছে তেও এইটো অ্যাওয়ার্ড এওক কি কৰিছে সম্মানিত কৰিছে ঠিক আছে ইট অলসো অনার্স ইন্ডিয়াস রাইজ এজ এ গ্লোবাল পাওয়ার আন্ডার হিজ লিডারশিপ ইন্ডিয়ার যেটো মানে যেটো বৈশ্বিক যেটো আমাৰ ৰাজনীতি আছে ঠিক আছে ওয়ার্ল্ড পলিটিক্স আছে তাত ইন্ডিয়াৰ যেটো ইম্পৰ্টেন্সটো বাঢ়িছে হেতু ৰিকগনাইজ কৰা হৈছে ইয়াত along with ইন্ডিয়াৰ আৰু ইন্ডিয়া আৰু ভুটানৰ যেটো ৰিলেশনশিপ ইমান ষ্ট্ৰং হৈছে আন্ডাৰ দ্য প্ৰাইম মিনিষ্টাৰশিপ of Mr. Modi তো হেতু কি কৰা হৈছে ইয়াত ৰেসপেক্ট দিয়া হৈছে ঠিক আছে and it is his third visit in Bhutan the last were in 2014-2019 ঠিক আছে so এবোৰ আমি জানিব লাগিব with respect to this article apex court to hear ASU's writ petition ASU কি হৈছে All Assam Students Union এওঁলোকে রিট পেটিশন দৰ্জ কৰিছে সুপ্ৰিম কোৰ্টৰ সন্মুখত সুপ্ৰিম কোৰ্টৰ চিফ জাস্টিস অফ ইণ্ডিয়াৰ এটা বেঞ্চে কি কৈছে যে আমি এইটো কেছ এপ্ৰিল 9 ত শুনিম ঠিক আছে কিয়নো CAA স্ক্ৰেপ কৰিবৰ কাৰণে ইয়াত গুহাৰি লগোৱা হৈছে বাই দি অল আসাম ষ্টুডেণ্টছ ইউনিয়ন ঠিক আছে কিয়নো আমি যদি CAA এর কথা পাতো আমি জানো CAA এর বিষয়ে কিছু কথা তো আমি অলরেডি জানো ঠিক আছে ইয়ার দ্বারা কি করা হবো 31 ডিসেম্বর 2014 আগত যিমানবোৰ মানুহ ইণ্ডিয়াত সোমাইছে আৰু তেওঁলোকে যদি বাংলাদেশ পাকিস্তান আফগানিস্তানৰ পৰা আহিছে আৰু তেওঁলোকে কি হয় বুদ্ধিষ্ট জৈন খ্ৰীষ্টিয়ান পাৰ্সি হিন্দু ঠিক আছে এনেকুৱা যদি হয় আৰু কি আছে বুদ্ধিষ্ট জৈন শিখ এওঁলোক যদি হয় তেওঁলোকে কি দিয়া হ'ব ইণ্ডিয়ান সিটিজেনশিপ দিয়া হ'ব তো এইটো যেতিয়া ল পাস কৰিলে অসমত আমাৰ এটা বিৰোধিতা হ'ল কিয়নো অসমৰ যেটো বিৰোধিতা হেতু হ'ল কালচাৰৰ ওপৰত ভিত্তি কৰি আমাৰ যেটো অসমীয়া কালচাৰ আছে ইন্ডিজিনাস কালচাৰ আছে এই কালচাৰটো কি হ'ব বাহিৰৰ মানুহ আহিলে এটো ডাইলিউট হৈ যাব আৰু আমাৰ কালচাৰটো কি হৈ যাব threatened হৈ যাব সেই কাৰণে ASU বা গটেই অসম জুৰি 2019 ত প্ৰটেষ্ট হৈছিল এতিয়া আমি কি দেখি পাইছো যেতিয়া CAA এটো নোটিফাই কৰি দিয়া হৈছে ল যেটো 5 বছৰ আগতে বনা হৈছিল হেতু এতিয়াহে ইমপ্লিমেন্ট কৰিলে চৰকাৰে আৰু ইমপ্লিমেন্ট কৰাৰ পিছত বহুত কেইটা সংস্থাই ইয়াৰ বিৰোধিতা কৰি আছে ASU এটা হয় তাৰ মাজত ঠিক আছে দৌল উৎসৱৰ বিষয়ে ইয়াত লেখা হৈছে দৌল উৎসৱ হেতুক আমি কি বুলি কওঁ দৌল উৎসৱক আমি ফাকুয়া বুলিও কওঁ হোলি বুলিও কওঁ ঠিক আছে আৰু যদি আমি ফেষ্টিভেলৰ কথা কওঁ ইয়াত বহুত ধুনীয়া এটা লাইন দিছে প্ৰথম লাইনটো বহুত ধুনীয়া এ ফেষ্টিভেল ইজ এ সাম টোটাল অফ কাস্টমস এণ্ড বিহেভিয়াৰ আমাৰ যেটো সংস্কৃতি আছে আমাৰ যেটো মানে সভ্যতা আছে তাৰ এটা পৰিচয় হয় আমাৰ যিবোৰ উৎসৱ হয় ঠিক আছে কিয়নো এটা উৎসৱৰ সহায়ত আমি কি দেখা পাওঁ এটা সমাজৰ যিবোৰ মানে লোক কথা আছে ঠিক আছে লোকগীত আছে লোক সংগীত যিবোৰ কয় বা ডান্স এই সকলোবোৰ বস্তু আমি উৎসৱৰ দ্বাৰাহে গম পাওঁ তো অসমৰ যদি আমি কথা পাওঁ আসামিজ সোসাইটি ইজ ট্ৰুলি ভেৰি ৰিচ ইন হার কাস্টমস এণ্ড ট্ৰেডিশ্যনছ অসমীয়া সমাজৰ যেটো আমাৰ মানে কাস্টমস আছে যেটো আমাৰ কালচাৰাল যেটো ৰিচনেছ আছে বহুত বেছি হয় ঠিক আছে সো এটুক ফাল্গুৎসৱ অৰ দৌল উৎসৱ বুলি কোৱা হয় হোলিও কোৱা হয় ঠিক আছে এটু যেটো বৈষ্ণৱাইট ট্ৰেডিশ্যন আছে ঠিক আছে শ্ৰীমন্ত শংকৰদেৱৰ দ্বাৰা কৰা হৈছিল হয়নে তো বৈষ্ণৱাইট ট্ৰেডিশ্যনৰ বহুত এটা ইম্পৰ্টেন্ট ইয়াত কি হয় এটু উৎসৱ হয় ঠিক আছে সো হোলিৰ সময় যেটো দৌল ফেষ্টিভেল আছে ইয়াৰ সময়ত কি দেখা হয় পিপল আর ওভারওয়েলমড উইথ জয় এণ্ড হ্যাপিনেস দৌল উৎসৱ যেটো উৎসৱ আছে অসমত ফাকুয়া বা হোলি বুলি কোৱা হয় দোলা মানে সুইং আৰু উৎসৱ মানে আমি জানো ঠিক আছে সো কিন্তু আমি যদি হোলি আৰু যদি আমি দোল যাত্ৰাৰ কথা কয় অকনমান ডিফাৰেন্স আছে দোল যাত্ৰাটো আমাৰ যেটো ইষ্টাৰ্ণ ইণ্ডিয়া আছে ঠিক আছে ইষ্টাৰ্ণ ইণ্ডিয়াত দোল যাত্ৰাটো সেলিব্ৰেট কৰা হয় বাকি ৰেষ্ট অফ দ্য ইণ্ডিয়াত আমি মানে জেনাৰেলি হোলি দেখা পাওঁ সো হোলি ইজ দ্য ফেষ্টিভেল অফ গুড উইনিং অভাৰ ইভিল হোলিৰ মানে যেটো অৰ্থ হ'ল হেতু হ'ল ইট ইজ দ্য উইন অফ গুড অভাৰ ইভিল বাট যেটো আমি ই দেখা পাওঁ কি কয় ইভিল when Holika got killed in the fire in which she was trying to kill Prahlad the devotee of Lord Vishnu তো Prahladok
যিয়ে মাৰিব খুজিছিল তেওঁ কি হ'ল মানে আগুন জুইত পুৰি হেনা মৰি গ'ল সো দিস ইজ হোৱাট সিগনিফাইজ দ্য ইম্পৰ্টেন্স অফ হোলি সো ইয়াত আৰু কি ডিসকাস কৰা হৈছে যে আমাৰ যেটো যিমান ফেষ্টিভেল আছে প্লেস টু প্লেস এটা ঠাইৰ পৰা আন এটা ঠাইলৈ যাওঁতে এই ফেষ্টিভেলবোৰ এই উৎসৱবোৰৰ যিবোৰ মানে ধৰণ আছে সেই সকলোবোৰ বস্তু পৰিৱৰ্তন হৈ যায় আৰু হোলিৰ যেটো মানে মেনশন আছে উত্তৰাখণ্ড ঠিক আছে স্কন্দ পুৰাণা বা পদ্ম পুৰাণা এই সকলোবোৰ গ্ৰন্থত মেনশন পাইছে ঠিক আছে সো ইয়াত আমি দৌল উৎসৱৰ বিষয়ে জানিলো এটো ইম্পৰ্টেন্ট আৰ্টিকেল নহয় ঠিক আছে India's Forex reserves touch $642 billion. Forex বুলি কি কোৱা হয় Forex reserve মানে foreign exchange okay foreign exchange reserve 1991 কথা সকলোৱে জানে 1991 is famous for LPG liquefied petroleum gas নহয় liberalization privatization globalization এইটো সময়ত আমাৰ ইন্ডিয়াৰ যেটো মানে ব্যালেন্স অফ পেমেন্ট ক্ৰাইসিস হৈ আছিল তেতিয়া আমাৰ ওচৰত ফৰেক্স ৰিজাৰ্ভ নাছিলে ঠিক আছে যিবোৰ মানে তেতিয়া আন্তৰাষ্ট্ৰীয় যিবোৰ মানে মুদ্ৰা আছিল ঠিক আছে সেই মুদ্ৰাবোৰ আমাৰ ভাৰত চৰকাৰ বা ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ লগত হেতু কি নাছিলে ফৰেক্স ৰিজাৰ্ভ নাছিলে তেতিয়া আৰু সেই কাৰণে ফৰেক্স ৰিজাৰ্ভ নাথাকিলে কি হয় যেতিয়া আমাৰ আনসাৰ্টেইন সিচুৱেশন হয় তেতিয়া আমি কি কৰিব লাগিব বেলেগৰ ওপৰত আমি নিৰ্ভৰ কৰিব লাগিব বেলেগৰ পৰা লোন আনিব লাগিব তেতিয়া হেইবোৰ মানে কান্ট্ৰি বেলেগ কান্ট্ৰিৰ ওপৰত ডিপেন্ডেন্ট হয় বাট গ্ৰেজুৱেলি এন্ড স্লোলি ইণ্ডিয়াৰ যেটো ইকোনমি হৈছে বহুত ষ্ট্ৰং হৈছে আজিৰ দিনত ইণ্ডিয়াৰ ইকোনমিটো ইট ইজ দা 5th লাৰ্জেষ্ট ইন দা world ঠিক আছে আৰু very soon it is going to be the 3rd largest in the world with $5 trillion economy if we go by the data of the government of India under the prime ministership of Mr. Modi okay so foreign exchange reserve কথা যদি আমি কওঁ এটো $642.5 billion হৈ গেছে which is very huge number it shows কি ইণ্ডিয়াৰ যেটো মানে আৰ্থিক স্থিতি আছে এটো বহুত বহল বহুত সবল হৈছে ঠিক আছে so an increase in the foreign exchange reserve gives the RBI more headroom RBI যদি মানে foreign exchange reserve যদি বেশি থাকে RBI becomes more comfortable to take policy decisions okay যদি আৰু এটো যদি ডিক্লাইন হয় RBI less space to intervene in the market RBI এর যেটো মানে পাওয়ার আছে হেতু বহুত মানে shrink হৈ যায় because RBI works mainly with respect to money okay controlling money supply controlling inflation all those things so forex reserve to RBI এর যেটো মানে overall functioning আছে হেতু বহুত big time affect করে ঠিক আছে next article হলো Arunachal governors citation presented to 6 Assam Rifles so যেটো মানে 6th battalion of Assam Rifles আছে তেওঁলোকৰ যিবোৰ মানে কাম আছে ঠিক আছে they are মানে selfless efforts ঠিক আছে দেশৰ কাৰণে যেটো তেওঁলোকৰ মানে কাম হেতুক মানে ৰেসপেক্ট কৰি হেনা হেতু ৰিকগনাইজ কৰি হেনা অৰুণাচল প্ৰদেশৰ গৱৰ্ণমেণ্টে তেওঁলোকক এটা ৰিকগনিশ্যন দিছে আসাম ৰাইফলৰ বিষয়ে আমি কি জানিব লাগিব ইট ইজ এ সেন্ট্ৰাল প্যাৰামিলিটাৰী ফোর্স আন্ডাৰ সেন্ট্ৰাল আৰ্মড পুলিশ ফোর্সেস ঠিক আছে CAPF এর আন্ডাৰত হয় এটো 1835 ত এস্টাবলিশ কৰা হৈছিল এজ এ মিলিশিয়া কল্ড দ্য কাছাৰ লেভাই টু প্ৰটেক্ট ব্ৰিটিছ টি ষ্টেটস এটো ব্ৰিটিছৰ যিবোৰ মানে চাহ বাগান আছিল হেইবোৰ ৰক্ষা কৰিবৰ কাৰণে এটো এওঁলোকক মানে কাছাৰ লেভাই হিচাপে স্থাপিত কৰা হৈছিল it significantly contributed to the opening of Assam region to administration and commerce and over time it came to be known as the right arm of the civil and left arm of the military to এনেকুৱা এটা নাম আছিল যে right arm of the civil and left arm of the military became this body যেটো অসম যেটো রাইফল আছে অসম রাইফল তেওঁলোকৰ কথা ইয়াত কোৱা হৈছে so it has 2 battalions stationed in Jammu and Kashmir and NDRF and 1 NDRF National Disaster Relief Force jetia kotoba disaster hai they come in rescue of the people affected so although India has been contributing to the UN peacekeeping forces for many years the addition of the rifle women team of the Assam Rifles adds another so etu eta mane added mane extra information hai Assam Rifle jibur mane rifle women ase তেওঁলোককো UN peacekeeping force পঠোৱা হৈছে সো আসাম ৰাইফলৰ ইম্পৰ্টেন্স আমি জানিব লাগিব অসমৰ এক্সাম হিচাপে আসাম ৰাইফল টপিকটো ইম্পৰ্টেন্ট হ'ব পাৰে হেকাৰণে এই ইনফৰমেশন কেটা মই ইয়াত দিছো bid to promote cashew production in Tinsukia তো এটো ইয়াত বেছি কিছু নাই কিন্তু আমাৰ যদি মহাৰাষ্ট্ৰৰ কথা কওঁ মহাৰাষ্ট্ৰ is the biggest producer of cashew in India ঠিক আছে
আমাৰ অসমত যেটো ক্যাশিউ প্ৰডাকচনৰ কথা যদি কওঁ মানকাচৰ বা দক্ষিণ শালমাৰাৰ কথা কওঁ তাত অকণমান হয় বাট অসমৰ যেটো ক্যাশিউ প্ৰডাকচনটো ইমান ডাঙৰ নহয় সেইকাৰণে গ্ৰেজুৱেলি যেটো ক্যাশিউ প্ৰডাকচন আছে হেতু ইয়াত এনকাৰেজ কৰিব চেষ্টা কৰা হৈছে ঠিক আছে So Maharashtra is India's largest cashew nut producing state. It is followed by Andhra Pradesh and Odisha. So Mr. UN Secretary Mr. Antonio Guterres, he was in Brussels. Brussels ki kot hoy? It is the capital of Belgium. তো তেওঁ ইয়াতে আসলে তেওঁ কি কৈছে এটা মানে বাস্তৱ কথা কৈছে যে ওয়াৰ কত চলি আছে ওয়াৰ চলি আছে ইউক্ৰেইন আৰু গাজাত ঠিক আছে But when it comes to Ukraine, যিবোৰ western countries আছে তেওঁলোক বহুত sympathetic ঠিক আছে western country বোৰ বহুত ইয়াত মানে it is just common sense তেওঁলোকে বহুত sympathetic ইয়াত মানে মানি support পঠাই আছে arms support পঠাই আছে ঠিক আছে ইয়াত diplomatic support পঠাই আছে এই সকলোবোৰ বস্তু চলি আছে কিন্তু গাজাৰ যেটো সিচুৱেচন এটো ফেমাইন লাইক হৈ গৈছে ঠিক আছে ইয়াত মানে লাখ লাখ মানুহ অহা এক দুই সপ্তাহৰ ভিতৰত তেওঁলোকে মানে they will collapse they will most probably succumb but আমি দেখা পাইছো ওয়েস্টার্ন কান্ট্রি ইয়াত কোনো ইন্টারেস্টেড লোৱা নাই তো ইউএন সেক্রেটারি জেনারেল কৈছে যে এনেকুৱা ডাবল স্ট্যান্ডার্ড মেইনটেইন কৰিব নালাগে you should have a balanced approach to both the wars okay so etu ইয়াত কবলৈ চেষ্টা কৰিছে next article hall Chinese coast guard ships try to block Philippines vessels carrying scientists in South China Sea so Philippine কত আছে Philippines ইয়াত আছে ঠিক আছে ইয়াত চাইনা হল ঠিক আছে তো ফিলিপিনছে সায়েন্টিস্ট পঠাইছে কিবা মানে স্টাডি কৰিবৰ কাৰণে ঠিক আছে when they went to the sea ইয়াত যেটো মানে চাইনিজ যেটো আছে কোস্ট গাৰ্ড যিবোৰ মানুহ আছে তেওঁলোকে এই মানে ফিলিপিনছৰ মানুহবোৰক ফিলিপিনছৰ সায়েন্টিষ্টবোৰক ৰখিবৰ কাৰণে চেষ্টা কৰিছে so this is a diplomatic tension okay diplomatic tension and why did this happen China এনেকুৱা কিয় কৰিলে এই সকলোবোৰ সাউথ চাইনা সি জিমানবোৰ আমি এৰিয়া দেখা পাও ঠিক আছে এই সকলোবোৰ এৰিয়া সাউথ চাইনা সি বুলি কোৱা হয় যেটো ৰেড লাইনৰ ভিতৰত দেখা পাই আছে আৰু চাইনা কৈছে এই সকলোবোৰ এৰিয়া আমাৰ চাইনাৰ যেটো চাইনাৰ বাউন্ডাৰী আছে তাৰ ভিতৰত আহে কিন্তু ইয়াত সকলোবোৰ কান্ট্ৰি কৈছে ফিলিপিনছ কৈছে ইখিনি আমাৰ এৰিয়া হয় ইয়াত ব্ৰুনাই কৈছে ইখিনি আমাৰ এৰিয়া হয় মালয়েছিয়া কৈছে আমাৰ এৰিয়া হয় ভিয়েটনাম কৈছে আমাৰ এৰিয়া হয় তো ইয়াত বহুত ডিসপিউট আছে আৰু এই ডিসপিউটটো হগনাই চাইনা কি কৰে ইয়াত মানে জুইত মানে পেট্ৰল দিয়া নিচিনা কাম কৰে it never tries to settle the issue it always fuel the fire so all these things are there with respect to today's discussion thank you so much ajir discussion to kenekwa lagise please let me know in the comment box we will keep on improving thank you so much whoever commented that thing yesterday and see you tomorrow with tomorrow's analysis till then have a good time